ছাত্ৰ-ছাত্ৰী সকল আজি আমি সংখ্যা তুলনা কিদৰে কৰা হয় অৰ্থাৎ সংখ্যা ডাঙৰ সৰু কেনেকৈ নিৰ্ণয় কৰা হয় সেই পদ্ধতিটো আমি শিকিম ছাত্ৰ-ছাত্ৰী সকল সংখ্যা এটা ডাঙৰ নে সৰু তাক নিৰ্ণয় কৰাৰ কাৰণে আমি দুটা কথা মনত ৰাখিব লাগিব এক নম্বৰ বেছি অংক থকা সংখ্যাবোৰ কম অংক থকা সংখ্যাবোৰতকৈ ডাঙৰ কি লিখা আছে ইয়াতে যে বেছি অংক থকা সংখ্যাবোৰ কম অংক থকা সংখ্যাবোৰতকৈ ডাঙৰ তো ইয়াতে তোমালোকে চোৱা ইয়াতে দুটা সংখ্যা লিখা আছে এই সংখ্যা দুটাৰ ভিতৰত প্ৰথম সংখ্যাটোত কেইটা অংক আছে পাঁচটা আৰু দ্বিতীয় সংখ্যাটোত কেইটা চাৰিটা অংক আছে তো নিয়মমতে কোনটো ডাঙৰ হ'ব য'ত পাঁচটা অংক আছে সেই সংখ্যাটোৱে হ'ব ডাঙৰ তো ইয়াতে এই সংখ্যাটো ডাঙৰ সেইকাৰণে ইয়াতে কি গ্ৰেটাৰ দেন চিনটো দিয়া হৈছে এতিয়া দুই নম্বৰ পইণ্টটো চোৱা সমান সংখ্যক অংক বিশিষ্ট সংখ্যাবোৰৰ ক্ষেত্ৰত ডাঙৰ স্থানত ডাঙৰ অংক থকা সংখ্যাটোৱে ডাঙৰ কি লিখা আছে ইয়াতে ইয়াতে লিখা আছে যে সমান সংখ্যক অংক বিশিষ্ট সংখ্যাবোৰৰ ক্ষেত্ৰত ডাঙৰ স্থানত ডাঙৰ অংক থকা সংখ্যাটোৱে ডাঙৰ তো তোমালোকে ইয়াতে চোৱা ইয়াতে দুটা সংখ্যা দিয়া আছে এইটো এটা এইটো এটা তো এই সংখ্যা দুটাত কি আছে তোমাৰ সমান সমান অংক আছে ইয়াতে ছয়টা অংক আছে ইয়াতেও ছয়টা অংক আছে এতিয়া এই সংখ্যা দুটাৰ ভিতৰত কোনটো ডাঙৰ এতিয়া চোৱা ডাঙৰ ডাঙৰ স্থান এতিয়া ডাঙৰ স্থান কোনটো একক দহক শতক হাজাৰ উজুত লাখ এইটো লাখৰ ঘৰ তো ডাঙৰ স্থান একক দহক শতক হাজাৰ উজুত লাখ এইটো লাখৰ ঘৰ এইটোও ডাঙৰ স্থান এইটোও ডাঙৰ স্থান এইটোও ডাঙৰ স্থান এতিয়া ডাঙৰ স্থানত থকা অংক দুটাৰ ভিতৰত কোনটো ডাঙৰ এইটোও ডাঙৰ স্থান এইটোও ডাঙৰ স্থান এই স্থান দুটাৰ ভিতৰত থকা কোনটো সংখ্যা ডাঙৰ কোনটো অংক ডাঙৰ সাতটো পাঁচতকৈ ডাঙৰ সেইকাৰণে সাত লাখ তিয়াল্লিছ হাজাৰ পাঁচশ চাৰি এই সংখ্যাটো পাঁচ লাখ পঁচান্নব্বৈ হাজাৰ তিনিশ একাশীতকৈ ডাঙৰ আৰু এটা উদাহৰণ লোৱা যাওক ইয়াতে দুটা সংখ্যা আছে এই সংখ্যা দুটাৰ সমান সমান সংখ্যক অংক আছে ইয়াতে কেইটা অংক আছে সাতটা ইয়াতে কেইটা অংক আছে ইয়াতেও সাতটা অংক আছে এতিয়া ডাঙৰ স্থানত ইয়াত ষোল্ল আছে আৰু ইয়াৰ ডাঙৰ স্থানত কিমান ইয়াতো ষোল্ল আছে তো যিহেতু ডাঙৰ স্থানৰ অংক দুটা সমান এতিয়া তাতকৈ সৰু স্থানৰ অংক দুটা চাব লাগিব এতিয়া তাতকৈ সৰু স্থানৰ অংক হ'ল ইয়াত আছে থাৰ্টি ফাইভ আৰু ইয়াতে কিমান ফৰ্টি থ্ৰী এতিয়া থাৰ্টি ফাইভ আৰু ফৰ্টি থ্ৰীৰ ভিতৰত কোনটো সৰু থাৰ্টি ফাইভ সৰু আৰু কোনটো ডাঙৰ ফৰ্টি থ্ৰী তেন্তে এই সংখ্যাটো এইটো সংখ্যাতকৈ ডাঙৰ হ'ব তো নিশ্চয় বুজি পাইছা এতিয়া আমি অনুশীলনী ওৱান চিৰ অংকবিলাক কৰিবলৈ চেষ্টা কৰিম এতিয়া তোমালোকে তিনি নম্বৰ প্ৰশ্নটো চোৱা তলত দিয়া অংক চাৰিটাৰ সহায়ত অংকৰ পুনৰাবৃত্তি নকৰাকৈ গঠন কৰিব পৰা আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যাটো লিখা তাৰমানে ইয়াত তিনি নম্বৰটোত এইটোৱে কৈছে যে তলত চাৰিটা চাৰিটা অংক দিয়া আছে এই চাৰিটা অংকৰে আটাইতকৈ সৰু আৰু আটাইতকৈ ডাঙৰ সংখ্যাটো কি হ'ব লিখিব দিছে এতিয়া এই ক্ষেত্ৰত চোৱা প্ৰশ্নটোত কৈ দিছে যে অংক দুটা যাতে পুনৰাবৃত্তি নহয় এতিয়া এক নম্বৰটো চোৱা এক নম্বৰটোত কি কি অংক দিয়া আছে থ্ৰী টু ফাইভ ছেভেন এই থ্ৰী টু ফাইভ ছেভেন এই চাৰিটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো কি হ'ব তো যিহেতু আমাক ডাঙৰ সংখ্যাটো লিখিব কৈছে আৰু সংখ্যাবিলাক যাতে পুনৰাবৃত্তি নহয় তাৰ প্ৰতি আমি চকু দিব লাগিব তো ডাঙৰ সংখ্যাটোৰ পৰা লিখি যোৱা তো আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব ছেভেন ফাইভ থ্ৰী টু অৰ্থাৎ সাত হাজাৰ পাঁচশ বত্ৰিছ এতিয়া আটাইতকৈ সৰু সংখ্যাটো কি হ'ব সৰু সংখ্যাটো লিখিবৰ কাৰণে তোমালোকে সৰু সংখ্যাটোৰ পৰা ডাঙৰ সংখ্যাটো লিখি যোৱা তো টু থ্ৰী ফাইভ ছেভেন অৰ্থাৎ দুই হাজাৰ তিনিশ সাতাৱন তো আটাইতকৈ সৰু সংখ্যাটো কিমান হ'ব দুই হাজাৰ তিনিশ সাতাৱন এতিয়া দুই নম্বৰটো চোৱা
কি অঙ্ক দিয়া আছে 2098 এই অঙ্ক চারিটারে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব 9820 অর্থাৎ 9820 আৰু আটাইতকৈ সৰু সংখ্যাটো কি হ'ব আটাই চোৱা ইয়াতে আটাইতকৈ সৰু হ'ল 2 কিন্তু 2ৰ পৰা আমি সংখ্যাটো লিখিব নোৱাৰো তো কি লিখিব লাগিব 2089 অর্থাৎ 2089 তো এইটো হ'ব আটাইতকৈ সৰু সংখ্যা এটা 4 নম্বৰ হেই একে ধৰণে ইয়াতে কেইটা 6টা অংক দি আছে এই 6টা অংক ৰে লিখিব পৰা আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যা দুটা আমাক লিখিব দিছে সো এটা ডাঙৰ সংখ্যাটো তুমি ডাঙৰ সংখ্যাটোৰ পৰা লিখি যোৱা 9 হ'ব তাৰ পিছত 7 তাৰ পিছত 6 হ'ব তাৰ পিছত 5 হ'ব তাৰ পিছত 4 হ'ব আৰু তাৰ পিছত লাষ্টত 1 তো এনেকে ডাঙৰ সংখ্যাটো হল এটা সৰু সংখ্যাটো লিখিব গলে তুমি সৰু সংখ্যাটোৰ পৰা লিখি যোৱা 1 4 5 6 7 9 এই অংকবিলাক মই কৰি দিছো তোমালোকে টুকি ৰাখিবা এই 2 নম্বৰটো সোৱা ইয়াতো 6টা অংক আছে এই 6টা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো কিমান হ'ব তো ডাঙৰ সংখ্যা লিখিব দিলে তুমি ডাঙৰ সংখ্যাটোৰ পৰা লিখি যোৱা 8 7 তাৰ পিছত কি হ'ব 5 তাৰ পিছত 4 তাৰ পিছত 3 বহোৱা তাৰ পিছত 0 বহাবা তাৰ পিছত আৰু আটাইতকৈ সৰু সংখ্যাটো কি হ'ব সৰু সংখ্যাটোৰ পৰা বহাই যোৱা ইয়াতে সৰু 0 আছে তো 0 পৰা যেতিয়া সংখ্যা এটা আৰম্ভ নহয় সংখ্যা এটা আৰম্ভ কৰিব নোৱাৰি মানে সংখ্যা এটাৰ সন্মুখত 0 এটা দিব নোৱাৰি সেই কাৰণে আমি সৰু সংখ্যাটো বিচাৰি ল'ব লাগিব তো 3 তাৰ পিছত 0 তাৰ পিছত 4 তাৰ পিছত 5 তাৰ পিছত 7 তাৰ পিছত 8 এনেকে হ'ব তো এইটো হল 4 নম্বৰটো তো মই ইয়াতে পেন্সিলেৰে দেখুৱাই দিছোঁ তো এতিয়া 5 নম্বৰটো চোৱা তলত দিয়া অংক চাৰিটাৰ যিকোনো এটা দুবাৰ ব্যৱহাৰ কৰি 5টা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যাটো সংখ্যা দুটা লিখা তো ইয়াতে যিহেতু 4টা অংক দিছে আৰু এটা অংকক দুবাৰ ব্যৱহাৰ কৰিব দিছে ইয়াৰ ফলত কি হ'ব 5টা অংক বিশিষ্ট সংখ্যা এটা হ'ব এতিয়া সেই 5টা অংক বিশিষ্ট আটাইতকৈ অংক বিশিষ্ট আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যাটো লিখিব লাগে এতিয়া চোৱা আটাইতকৈ ডাঙৰ সংখ্যা যদি আমি লিখোঁ তেতিয়া 7টো সবতকৈ ডাঙৰ তাৰপিছত 5 তাৰপিছত 4 তাৰপিছত 3 তো এনেকৈ যদি লিখোঁ আমি 4টা অংক পাম তো এটা অংক আমাক দুবাৰ ব্যৱহাৰ কৰিছে সেইকাৰণে যিহেতু ডাঙৰ হয় সেইকাৰণে 7ক দুবাৰ ব্যৱহাৰ কৰা 2 7 7 5 4 3 ডাঙৰ সংখ্যাটো আৰু সৰু সংখ্যাটো হ'ব 3 3 4 5 7 হ'ল ঠিক তেনেকৈ 2 নম্বৰটো চোৱা আটাইতকৈ ডাঙৰ সংখ্যাটো লিখিব হ'লে কি হ'ব 99851 আৰু আটাইতকৈ সৰু সংখ্যাটো হ'ব 11589 অ'কে তোমালোকক এই উত্তৰ দুটা মই বেলেগ এটা পেজত লিখি দিছোঁ তোমালোকে টুকি ৰাখিবা এতিয়া 6 নম্বৰটো চোৱা 6 নম্বৰটোত কি দিয়া আছে প্ৰশ্নটোত অংকৰ পুনৰাবৃত্তি নকৰাকৈ 4টা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যা দুটা লিখা কি দিয়া আছে যে অংকৰ পুনৰাবৃত্তি নকৰাকৈ 4টা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যা দুটা লিখা ইয়াতে কণ্ডিশ্যন এটা দিছে 1 নম্বৰটোত যে এককৰ স্থানত কি থাকিব লাগিব 7 থাকিব লাগিব তো আটাইতকৈ ডাঙৰ সংখ্যা হ'ব 9 8 6 7 এককৰ ঘৰত 7 আছে তাৰপিছত আটাইতকৈ সৰু সংখ্যাটো কি হ'ব এককৰ ঘৰত 7 থাকিব লাগিব তো কি হ'ব 1027 তো বুজি পালা এতিয়া 2 নম্বৰটো চোৱা 2 নম্বৰটোত কি দিয়া আছে যে এককৰ ঘৰত অৰ্থাৎ এককৰ স্থানত 5 থাকিব লাগিব এককৰ স্থানত 5 এতিয়া এককৰ স্থানত 5 থকাকে 4টা অংকৰে গঠিত এটা ডাঙৰ সংখ্যা লিখিব লাগে তো কি হ'ব 9875 এককৰ ঘৰত 5 আছে তাৰপিছত আটাইতকৈ সৰু সংখ্যাটো কি হ'ব 1025 এককৰ ঘৰত 5 আছে অৰ্থাৎ এককৰ স্থানত 5 আছে এতিয়া 3 নম্বৰটো চোৱা 3 নম্বৰটোত কি দিয়া আছে দহকৰ স্থানত 0 থাকিব লাগিব অৰ্থাৎ 4টা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যা আৰু আটাইতকৈ সৰু সংখ্যা দুটা লিখিব লাগিব আৰু যাতে দহকৰ স্থানত 0 থাকিব লাগিব তো আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব 9807 আৰু আটাইতকৈ সৰু সংখ্যাটো হ'ব 1203 এতিয়া 2 নম্বৰটো চোৱা 2 নম্বৰটোত কি দিয়া আছে 2 নম্বৰটোত দিছে যে শতকৰ স্থানত 3 থকা শতকৰ স্থানত 3 থকা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব
9, 3, 8, 7 তো হটকৰ স্থানত 3 আছে আৰু আটাইতকৈ হৰু সংখ্যাটো হ'ব 1, 3, 0, 2 এতিয়া ডি ই নম্বৰ অপচন ই নম্বৰ প্ৰশ্নটোত কি দিয়া আছে হাজাৰৰ স্থানত 6 হাজাৰৰ স্থানত 6 থকাকে চাৰিটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ হৰু সংখ্যাটো লিখিব লাগে তো আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব 6, 9, 8, 7 আৰু আটাইতকৈ হৰু সংখ্যাটো হ'ব 6012